মন নাছালি মতো তলবাই মতো হাইরে আজি ইয়া কেন ছায়া পাতে বয় থাকি আমতো তো হাইছে কিবা টাকা হাইলে আর আজি বয় দুনিয়া মসলি প্রথম ইয়ার লাগিছিল প্রথম ইয়াই ফিল্ডত ইয়ার লগত দিছিল ইয়া আইলে চাক মোৰ মানে এখন দিগদাৰ আছে হাইটটো কিমান ওখৰ পাখা চাক বম বম মস্ত মই পাত কিন্তু হাইছে আজি ইনা চাৰি মূৰটোৰ লগত হান লাগিছে দেই কিন্তু মই কিন্তু মস্ত পাত মৰি পাত মোৰ ধাবালে নেকি মস্ত মৰি ইয়াত মস্ত মোৰ মানে চাক চাইডে হ'লে একদম লগত হৈ যত্ন হৈছোঁ মূৰটো মানে একদম চাক কেনেকুৱা ফাটা ফাটি মোৰ আছে সেয়া জিকা ফুটি দে চাক জিকা জিকা ফুটি আজি মানে আজি মানে জিকা ফুটিত মানে একদম কব পৰা নাই ফুটি লৈছে আজি দুটা নতুন মালিক মূৰটো লৈছে দুটা যুঁজাইছে একদম ধুনীয়া মালিকৰ মনটো খুব ভাল লাগিছে খুব ভাল লাগিছে খুব ভাল লাগিছে আমাৰ ভাল লাগিছে আজি ইমান ধুনীয়াকে আজি জিকিছে দুইটা মোৰ জিকিছে যেনেকে যোৱা পাৰ এবাৰ ধুনীয়া খেলো ভাল ফিলো ভাল হয় নহয় কেনেকুৱা লাগিছে কাৰ কাৰ লগত জিকালা খুৰা আমাৰ দুখুৰা দেখো খুৰা আগৰ মানুহ আছে আগতো আছিলে দেখুৱাইছিলো খুৰা তোৰ আজি দেখুৱাইছে কেনেকুৱা লাগিছে আজি খুৰা একদম ধুনীয়া খুৰা মুখা জিকিছে আশীৰ্বাদ দিব আহিছে সকলে যাতে এনেদৰে খেল দেখুৱাই ভাল ভাল আহিছে খেল দেখুৱাই যাতে জিকি যায় থাকে তোৰ ভৰিয়া বাৰী জাকিৰ জাকিৰ খুৰা মোৰ হাল তোৰ দেখুৱাইছিলো তেখেতক তোৰ আমাৰ জাকিৰ গাঁৱৰ ওচৰতে আছে তোৰ জাকিৰ খুৰাও আছে তোৰ মোৰ হাল জিকিছে তোৰ ভাল লাগিছে আজি খুৰা তোৰ আশীৰ্বাদ দিব আহিছে সকলো যাতে এনেদৰে জিকি যায় থাকক ভাল আহিছে কাৰণে ইমান কষ্ট কৰি খেল দেখুৱাই আহিছে একদম এই হাল মোৰ কাহ যাতে দৌৰি গৈছে চাওঁ একদম দুইটা জিকিছে দুইটা জিকি আহিছে আজি ভাল লাগিছে আজি দুইটা জিকি আহিছে চাওক ধুনীয়া পাতি চেহেৰা পাতি চাওক একদম মজা মজা দুইটা জিকি আহিছে আজি মানে মানে আজি একদম জাকিৰ আমাৰ ল'ৰাটো আছে জাকিৰ ভাই তো টাইম লোৱাই নাই আজি মোৰ হাল মানে একদম কম টাইম মানে দুই মিনিট সময় যুঁজিছে ই দুই মিনিট সময় খেলি যুঁজিছে জিকিছে আৰু সি মানে টাইম নোলোৱাকৈ জিকিছে মানে পূৰা দৌৰালে মানে যুঁজি কি দৌৰাইছে মানে মোৰটো মানে একদম বেলেগ খাটন মোৰ মানে একদম ধুনীয়া চেহেৰা পাতি ধুনীয়া আৰু যুঁজত মানে বৰ ভাল যুঁজ আৰু ইহঁতৰ মোৰ হালটো ভাল যুঁজে সিহঁতৰ আগৰ মোৰটো আছিলে সৰু এটা ডাঙৰ এটা তো এইটো মোৰ মানে কম নহয় ইও ভাল যুঁজে কিন্তু একদম নাম থকা মোৰ মানে ধুনীয়া 15 মিনিট যুঁজি আব্দুল কাদের মোটো জিকিছে আজি বকুয়া মারি জয়নাল চক্কা লগত জিকিছে বকুয়া মারি জয়নাল লগত বলে ফুটি মানে ভাল লাগিছে না আজি ইমান কষ্ট কৰি গুটি কেটা লৈ আহে আজি ভাল লাগিছে কিমান সময় আহিলা আহিছো 12টা বজাত তো 12টা বজাতে আহিছে মানে কষ্ট কৰি আহিছাম বহুত দূৰ পৰা আহিব লাগে তো জিকিছে মানে ডাঙৰটো জিকিছে না ডাঙৰটো জিকিছে জুম মিলি যেতে নাম কৰিছে অ তো ডাঙৰটো ইয়া জুজাব তো ডাঙৰটো এই নন্দ টাকা লগত জুজাছিল গম পাছ আপোনাক জুজাব তো এতিয়া মানে এই সৰুটো জিকি আহিছে তুমি 16 মিনিট 16 মিনিট আজি হাইষ্ট টাইম নেকি হাইষ্ট টাইম হাইষ্ট টাইম এতিয়া ফাৰ্ষ্ট প্ৰাইজ দাবিদা হৈ আছে হা মিঠাই খোৱাব পৰা হৈ আছে এতিয়া মিঠাই খাব পৰা হৈ আছে এতিয়া যোৱা বিচাৰি আছে নে নাই যোৱা পোৱা নাই এইবছৰ কিবা পাইছে চাইছে নাই এবাৰ আজি জিকিলে ভাল লাগিব নে নহয় তোৰ আজি আশীৰ্বাদ দিব তাতে মোৰটো যাতে জিকক না তামোল খাই চুবাই ৰঙা হৈ আছে মোৰটো চুবাই আছে চাওক একেলগে যিহেতু আহিছে একেলগে চুবাই আছে নে নাই তোৰ ইয়াত চাওক মোৰটো কিন্তু ধুনীয়া আছে তাতে উঠিল না তাতে উঠিলে মোৰটো ৰাতি উঠিলে আৰু মোৰটো একদম বৰ ধুনীয়া হৈ আছে দেই এইয়া চাওক ধুনীয়া সিংটো কিন্তু পচন্দ হৈছে দেই সিংটো বৰ ভাল লাগিছে মোৰটো মানে এটাই ৰাখিছে নে দুটা ৰাখিছে এটাই ৰাখিছে তো এটাই ৰাখিছে মানে এটাই আনিছে চাওক মোৰটো কিন্তু সিং চাইজ ধুনীয়া একদম ভাল লাগিছে আমাৰ পচন্দ হৈছে মোৰ
Ini ya, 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 ini